Hello everyone, welcome to my channel Education Point. তো আজি আমি অলপ আলোচনা কৰিম যে ক্লাস 12 ৰ ফিজিক্সৰ একাদশ অধ্যায় মানে 11 অধ্যায় চেপ্টাৰ নাম্বাৰ 11 তো চেপ্টাৰ নাম্বাৰ 11 টো হৈছে বিকিৰণ আৰু পদাৰ্থৰ দ্বৈত প্ৰকৃতি তো ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন এণ্ড মেটাৰ চেপ্টাৰটো একেবাৰে ইজি আছে কিন্তু এটা চেপ্টাৰৰ পৰা বহুতো মাৰ্ক আহে এটা চেপ্টাৰৰ পৰা মাৰ্ক ক্যাৰি কৰা সহজ হৈ যায় তো ডুৱেল নেচাৰ মানে দ্বৈত প্ৰকৃতি কি যে বিকিৰণ আৰু পদাৰ্থৰ দ্বৈত প্ৰকৃতি আমি সৰ্বপ্ৰথম জানিম যে দ্বৈত প্ৰকৃতি কি ডুৱেল নেচাৰ দ্বৈত প্ৰকৃতি হৈছে দুই ধৰণৰ কণা প্ৰকৃতি আৰু তৰংগ প্ৰকৃতি যে কণা প্ৰকৃতি আৰু তৰংগ প্ৰকৃতি মিলি দ্বৈত প্ৰকৃতিৰ গঠন হয় যে পাৰ্টিকেল নেচাৰ এণ্ড ডুৱেল কি ওয়েভ নেচাৰ তো এই দুটা মিলি দ্বৈত প্ৰকৃতিৰ সৃষ্টি হয় দ্বৈত দ্যাট মিন্স দুটা প্ৰকৃতি মানে নেচাৰ প্ৰকৃতি তো এতিয়া আমি আর তাৰপিছত আহো যে বিকিৰণ আৰু পদাৰ্থৰ দ্বৈত প্ৰকৃতি যে দ্বৈত প্ৰকৃতি তো বুজিলো যে কণাৰ প্ৰকৃতি আৰু তৰংগৰ প্ৰকৃতি মিলি দ্বৈত প্ৰকৃতিৰ সৃষ্টি হয় তো এতিয়া আমি জানিম যে বিকিৰণটো কি যে বিকিৰণ দ্যাট মিন্স ৰেডিয়েশ্যন বিকিৰণ মানে হৈছে বিদ্যুৎ চুম্বকীয় তৰংগৰ ৰূপত শক্তি নিৰ্গমন মানে তো আমি জানো যে এৰি দিয়া বুজায় নিৰ্গমন কৰা অৰ্থাৎ বিকিৰণ বা বিদ্যুৎ চুম্বকীয় তৰংগ বা পোহৰ সকলোবোৰ একে বস্তু আর কি ফিজিক্সৰ ক্ষেত্ৰত একে বুজাব তো এতিয়া চাম আমি বিকিৰণৰ দ্বৈত প্ৰকৃতি যে কণা প্ৰকৃতিত আলোক বিদ্যুৎ পৰিঘটনা আমি কণা প্ৰকৃতিটো ব্যৱহাৰ কৰিম তাৰপিছত আছে তৰংগ প্ৰকৃতি তো বিকিৰণৰ দ্বৈত প্ৰকৃতি আমি পালো যে কণা প্ৰকৃতি আৰু তৰংগ প্ৰকৃতি সেম হে আগৰ কথাটো আহিল জাস্ট আমি অলপ বেসিক জানি লওঁ তাৰপিছত মেইন চেপ্টাৰত আমি সোমাই আছো যে পদাৰ্থৰ দ্বৈত প্ৰকৃতি কণা প্ৰকৃতি তৰংগ প্ৰকৃতি যে এই তৰংগ প্ৰকৃতিত আছে ডেভিসন জাৰ্মাৰ পৰীক্ষা এটো আমাৰ 2021 ৰ পৰীক্ষাত কি কৰিছে ক্যান্সেল কৰি দিছে কাৰণ আমি এটা নপঢ়ো যে পৰীক্ষাত কোনবোৰ আহে সেইবোৰ আমি জাস্ট অলপ আলোচনা কৰিম তো নেক্সট আছে কি যে ইলেক্ট্ৰন নিৰ্গমন ইলেক্ট্ৰন ইমিশন যে ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰন নিৰ্গমন কৰাৰ ভৌতিক উপায় যে ধাতু পৃষ্ঠৰ পৰা আমি কেনেকৈ ইলেক্ট্ৰনবোৰ আঁতৰ কৰো ধাতু পৃষ্ঠৰ পৰা কেনেকৈ আমি ইলেক্ট্ৰনবোৰ এৰিয়া আঁতৰ কৰি আনো সেইবোৰৰ ভৌতিক উপায়বোৰ আমি পঢ়ো প্ৰথমটো উপায় আছে তাপ আয়নীয় নিৰ্গমন থাৰ্মিয়মিক ইমিশন মানে আঁতৰোৱা নিৰ্গমন কৰা প্ৰথমটো তাপ আয়নীয় নিৰ্গমন যে ধাতু এটাক উত্তপ্ত কৰিলে তাত থকা মুক্ত ইলেক্ট্ৰন যে ধাতু এটাক উত্তপ্ত কৰিলে তাত থকা মুক্ত ইলেক্ট্ৰন বৰে তাপীয় শক্তি আহৰণ কৰি পৃষ্ঠৰ পৰা ওলাই আহিব পাৰে ইয়াকে তাপ আয়নীয় নিৰ্গমন বুলি কোৱা হয় সিম্পল কথা যে ধাতু পৃষ্ঠৰ পৰা যদি আমি ইলেক্ট্ৰনবোৰ আঁতৰাব যাওঁ যে ধাতু এটাক উত্তপ্ত কৰিলে তাত থকা মুক্ত ইলেক্ট্ৰনবোৰে কি কৰে তাপীয় শক্তি আহৰণ কৰে ধাতু এটাত যিবোৰ মুক্ত ইলেক্ট্ৰন থাকে সেই ইলেক্ট্ৰনবোৰে কি কৰে তাপীয় শক্তি আহৰণ কৰে সেই তাপীয় শক্তি আহৰণ কৰি পৃষ্ঠৰ পৰা কি কৰে ওলাই আহিব পাৰে ইয়াকে তাপ আয়নীয় নিৰ্গমন বুলি কোৱা হয় সাপোজ এটা ধাতু আমি গণনা কৰিলো এই ধাতুত কিছুমান মুক্ত ইলেক্ট্ৰন আছে যেতিয়া ইয়াক আমি হিট দিলে কি থাকে কিছু এই মুক্ত ইলেক্ট্ৰনবোৰ তাপ আহৰণ কৰে আৰু তাপ আহৰণ কৰি এই ধাতু পৃষ্ঠৰ পৰা কি কৰে ইলেক্ট্ৰনবোৰ এৰি যায় ইয়াকে কি তাপ আয়নীয় নিৰ্গমন বুলি কোৱা হয় নেক্সট আছে কি ক্ষেত্ৰীয় নিৰ্গমন অৰ্থাৎ ফিল্ড ইমিশন যে অতি উচ্চ উষ্ণ বৈদ্যুতিক ক্ষেত্ৰ প্ৰায় 10⁸ ভোল্ট মিটাৰ ইনভাৰ্স তো প্ৰয়োগ কৰিও ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰন টানি উলিয়াই আনিব পাৰি জাস্ট আমি তাপ দি ইলেক্ট্ৰনবোৰ ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰনবোৰ আমি উলিয়াই আনিব নোৱাৰো হেতু কথা নহয় যে ইলেক্ট্ৰিক অৰ্থাৎ কারেন্ট বৈদ্যুতিক ক্ষেত্ৰ যে উচ্চ বৈদ্যুতিক ক্ষেত্ৰ প্ৰায় কিমান হ'ব লাগিব 10⁸ ভোল্ট মিটাৰ ইনভাৰ্স হ'ব লাগিব
ইমান ভল্টেজ কাৰেণ্ট যদি এটা ধাতুত আমি প্ৰয়োগ কৰোঁ তেতিয়া তেনেহ'লেও কি সেই পৃষ্ঠৰ পৰা ইলেক্ট্ৰনবোৰ ওলাই আনিব পাৰি যে সেই পৃষ্ঠৰ পৰা ইলেক্ট্ৰনবোৰ ওলাই আনিব পাৰি যে প্লাগত বা সুইচত স্পাৰ্ক কৰা ঘটনাটোত এইটোকে ঘটে যে প্লাগত আৰু সুইচত এইটো ঘটনাই ঘটে যে ইলেক্ট্ৰন এৰুৱাৰ কথাটো তাৰপিছত আছে যে এক নিৰ্দিষ্ট যে আলোক বৈদ্যুতিক নিৰ্গমন বা প্ৰভাৱ ফটো ইলেক্ট্ৰিক ইমিশন এটি ইম্পৰ্টেন্ট আছে ফটো ইলেক্ট্ৰিক ইমিশনত আইনষ্টাইনৰ সমীকৰণ পঢ়িব লাগিব আমাক তো এটা চাও কি কৈছে যে এক নিৰ্দিষ্ট মানতকৈ বেছি কম্পনাঙ্কৰ পোহৰ যেতিয়া কোনো ধাতুৰ পাতত আপতিত হয় যে এক নিৰ্দিষ্ট মানতকৈ এটা নিৰ্দিষ্ট মান থাকে সেই মানতকৈ বেছি যেতিয়া কম্পনাঙ্কৰ পোহৰটো কোনো এটা ধাতু পৃষ্ঠত পাতত পৰিব তেতিয়া ধাতুৰ পৃষ্ঠৰ পৰা কি হ'ব ইলেক্ট্ৰনবোৰ এৰিবলৈ আৰম্ভ কৰিব এই পৰিঘটনাটোকে কি ক'ব আলোক বৈদ্যুতিক প্ৰভাৱ বুলি কোৱা হ'ব আৰু এই ইলেক্ট্ৰনবোৰ যে এৰি যায় এই ইলেক্ট্ৰনবোৰকে কি হ'ব ফটো ইলেক্ট্ৰন বা বৈদ্যুতিক ইলেক্ট্ৰন ফটো ইলেক্ট্ৰন বা বৈদ্যুতিক ইলেক্ট্ৰন পৰীক্ষাত আহে ইম্পৰ্টেন্ট কথা যে ফটো ইলেক্ট্ৰন বা বৈদ্যুতিক ইলেক্ট্ৰন বুলি কোৱা হয় যে ধাতু পৃষ্ঠৰ পৰা এক নিৰ্দিষ্ট ধাতু পৃষ্ঠ যদি এক নিৰ্দিষ্ট মানতকৈ বেছি কম্পনাঙ্কৰ পোহৰ আপতিত হয় তেন্তে সেই ধাতু পৃষ্ঠৰ পৰা কি হয় এই ইলেক্ট্ৰনবোৰ এৰিবলৈ আৰম্ভ কৰে এই পৰিঘটনাটোক কি কয় যে আলোক বৈদ্যুতিক নিৰ্গমন বা প্ৰভাৱ বুলি কোৱা হয় আৰু এই পৰিঘটনাটোৰ ফলত যিবোৰ ইলেক্ট্ৰন এৰি যায় সেই ইলেক্ট্ৰনবোৰক ফটন বা বৈদ্যুতিক ইলেক্ট্ৰন বুলি কোৱা হয় ফটো ইলেক্ট্ৰন বা বৈদ্যুতিক ইলেক্ট্ৰন বুলি কোৱা হয় সাপোজ এটা ধাতু পৃষ্ঠ ললো আমি এটা এটা ধাতু পৃষ্ঠ কোনো এটা আপতিত পোহৰ আহিল ইয়াৰ পৰা আপতিত পোহৰ আহি ইয়াত পৰিল কিছুমান ইলেক্ট্ৰন আছে ইয়াৰ পৰা কি হয় ইলেক্ট্ৰনবোৰ ওলাই যায় এটো ডায়াগ্ৰাম মন কৰা যে আপতিত ৰশ্মি এই ধাতু টুকুৰাৰ এটাত পৰিল পৰাৰ পিছত যে আপতিত ৰশ্মি সাপোজ সানলাইট পৰিল সাপোজ ধাতু পৃষ্ঠত সানলাইট পৰাৰ পিছত এই ইলেক্ট্ৰনবোৰ মাইনাস প্লাস ইলেক্ট্ৰন আছে এই ইলেক্ট্ৰনবোৰ ধাতু পৃষ্ঠৰ পৰা কি ওলাই যায় এইবোৰক এই ওলাই যোৱা ইলেক্ট্ৰনবোৰক কি কয় ইলেক্ট্ৰনৰ নিৰ্গমন বুলি কোৱা হয় ওকে তো সিম্পল কথা এইবিলাক বেসিক জানিলো জাস্ট চ্যাপ্টাৰটোৰ বিষয়ে এতিয়া আমি চাও প্ৰাৰম্ভিক কম্পনাঙ্ক যেটো 2012ত আহিছিল প্ৰাৰম্ভিক কম্পনাঙ্ক কি যে প্ৰাৰম্ভিক কম্পনাঙ্ক কাক বলে আমি চাও যে আপতিত ৰশ্মিৰ কম্পনাঙ্ক এক নিৰ্দিষ্ট মানতকৈ কম হলে আপতিত ৰশ্মিৰ কম্পনাঙ্ক এটা নিৰ্দিষ্ট মানতকৈ যদি কম হয় তেনেহলে ধাতুৰ পৃষ্ঠৰ পৰা কি ইলেক্ট্ৰন একেবাৰে নিৰ্গমন নহয় অৰ্থাৎ যে যি নিম্নতম মানৰ কাৰণে ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰন কি কয় এৰিবলৈ আৰম্ভ কৰে বা ইলেক্ট্ৰন নিৰ্গমন হ'বলৈ আৰম্ভ কৰে সেই পৰিঘটনাটো বা সেই নিম্নতম কম্পনাঙ্কক কি বলে প্ৰাৰম্ভিক কম্পনাঙ্ক বলে এই প্ৰাৰম্ভিক কম্পনাঙ্কৰ এসআই ইউনিট হৈছে হাৰ্টজ আমি সাধাৰণতে হাৰ্টজ বুলি জানো এই হাৰ্টজক এস ইনভাৰ্স বুলিও লিখা যায় ডাইমেনশন ৰূপত টি ইনভাৰ্স বুলি লিখে তো ন্যূনতম কম্পনাঙ্কৰ মান ধাতুটোৰ ধৰ্মৰ ওপৰত নিৰ্ভৰ কৰে যে ধাতু পৃষ্ঠত এটা যে ৰশ্মি কিমান কম্পনাঙ্কৰ ৰশ্মি পৰিব হেতু ধাতুৰ ওপৰত নিৰ্ভৰ কৰিব ধাতুটো কেনে ধৰণৰ প্ৰকৃতি ধাতুটো কেনেকুৱা সেই প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰি সেই কম্পনাঙ্কৰ মানটো নিৰ্ভৰ কৰিব এই বিষয়ে যদি জানিব লাগে টেক্সট বুকৰ 11.1 তালিকাটো চালে তোমালোকে বুজি পাবা তো কাৰ্যফলন এতিয়া চাও আহা যে কাৰ্যফলন কি যে ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰন এটা নিৰ্গত হ'বলৈ যি ন্যূনতম কি শক্তিৰ প্ৰয়োজন এটো মন কৰিব যে ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰন এটা নিৰ্গত হ'বলৈ যি ন্যূনতম শক্তিৰ প্ৰয়োজন অৰ্থাৎ শক্তিয়া কি বুজাইছে যে যি নিম্নতম কম্পনাঙ্ক ৰশ্মিৰ প্ৰয়োজন সেই শক্তিক ধাতুটোৰ কাৰ্যফলন বলা হয় তো সেই শক্তিটোকে ধাতুটোৰ কাৰ্যফলন বলা হয় ইয়াক সাধাৰণতে ফাই নটেৰে বুজোৱা হয় যে 1 ইলেক্ট্ৰন ভল্ট = 1.6 × 10⁻⁹ জুল এটো মনত ৰাখিবা অংক কৰিবলৈ লাগিব তো ইয়াৰ এসআই ইউনিট হৈছে ইলেক্ট্ৰন ভল্ট তো 1 ইলেক্ট্ৰন ভল্ট 1.6 × 10⁻⁹ জুল তো ইয়াৰ ডাইমেনশন ৰূপত আমি যদি লিখো যে ml²T-2 তো এটা নোট আছে যে কাৰ্যফলন অৰ্থাৎ ফাই নট ধাতুটোৰ ধৰ্ম আৰু পৃষ্ঠা
পৃষ্ঠভাগৰ প্ৰকৃতিৰ ওপৰত নিৰ্ভৰ কৰে কাৰ্যফলনটো ধাতুটোৰ ধৰ্মৰ ওপৰতে নিৰ্ভৰ কৰিব আৰু ইয়াৰ পৃষ্ঠভাগৰ প্ৰকৃতিৰ ওপৰতো নিৰ্ভৰ কৰিব এই কাৰ্যফলনটো তো এতিয়া আহিছে যে আলোক বৈদ্যুতিক প্ৰভাৱ আলোক বৈদ্যুতিক প্ৰভাৱটো আমি বুজিবলৈ হলে এটা ডায়াগ্ৰামেৰে বুজিব লাগিব এই ডায়াগ্ৰামটো মন কৰা যে এই ডায়াগ্ৰামত কি কথা কৈছে তো টেক্সটবুকৰ পৰা চাই ললে হৈ যাব ইমান ডিসকাস কৰাৰ দৰকাৰ নাই ইমান ইম্পৰ্টেন্ট নহয় এটো এক্সামৰ কাৰণে জাস্ট বুজিলেই হল যে আলোক বৈদ্যুতিক প্ৰভাৱ পৰীক্ষা যদি আমি পৰীক্ষা কৰো এটা হজুলিৰ প্ৰয়োজন আছে এটো এটা হজুলি যে আলোক বৈদ্যুতিক পৰীক্ষা কৰিবলৈ কাৰণে এটা হজুলিৰ প্ৰয়োজন এটো তাৰ এটা ডায়াগ্ৰাম তো ডায়াগ্ৰামত কি কৈছে এই সি এটো হৈছে আলোক সংবেদী প্লেট সি ৰে বুজোৱা হৈছে আলোক সংবেদী প্লেট তো ইয়াত সাপোজ এজ সানলাইটৰ পৰা এই কোৱাৰ্টাৰ্ছ খিৰিকীৰ এয়াৰ মাজেৰে ৰশ্মি এই শীত পৰি আছে অৰ্থাৎ আলোক সংবেদী প্লেটত পৰি আছে তো ইয়াত পৰিলে কি হয় ইয়াত এটা সেকেন্ড প্লেট আছে এ তো এইটো বস্তু আমি যদি কিতাপত পঢ়ো ভালদৰে বুজি পাম ওকে তো এই ডায়াগ্ৰামটো ভালদৰে বুজিবৰ কাৰণে আমি কিতাপত যিখিনি কথা আছে সেইখিনি কথা যদি আমি জাস্ট পঢ়ো তেনেই বুজি যাম যে এই চিত্ৰত ঠিক আছে এইটো চিত্ৰৰ তাত কোৱা হৈছে যে এটা বায়ুশূন্য কাচৰ অথবা কোৱাৰ্টাৰ্ছৰ নলী যে চিত্ৰত কি আছে সেইটো কৰো যে কোৱাৰ্টাৰৰ নলীৰ ভিতৰত দুখন ধাতুৰ প্লেট থাকে ইয়াৰে এখন আলোক সংবেদী পাত সি এটা হৈছে আলোক সংবেদী পাত সি আৰু আনখন যিকোনো ধাতুৰ পাত এইটো এটা যিকোনো ধাতুৰ পাত এক বৰ্ণী পোহৰৰ উৎস এস অৰ্থাৎ সানলাইট এক বৰ্ণী পোহৰৰ উৎস সানলাইটৰ তো আৰু কোনো পোহৰৰ উৎস নাই হিয়ে পোহৰ প্ৰডিউস কৰি দিয়ে তো সেই সানলাইটৰ পৰা পোহৰৰ পৰা খুব কম তৰংগ দৈৰ্ঘ্যৰ পোহৰ ডব্লিউ ইয়াত ডব্লিউ ৰে এই যে খিৰিকী কোৱাৰ্টাৰ্ছ খিৰিকীখনক বুজাইছে এইটো পাৰ হৈ শীত বিকিৰণ মানে তম পৰিলো যে পোহৰটো পৰা আপতিত হয় তো এই আলোক সংবেদী বিকিৰক প্লেটত পৰা নিৰ্গত হোৱা ইলেক্ট্ৰনবোৰ যেতিয়া এই কি সানলাইটটো আহি ইয়াত পৰে ইয়াত থকা মুক্ত ইলেক্ট্ৰনবোৰ কি হয় নিৰ্গত হৈ প্লেট সি আৰু এর মাজত বিভৱবেদ এটা ব্যাটাৰীৰ সহায়ত সংযোগ কৰা হয় তো ইয়াত প্লেট সি আৰু এর মাজত এটা ব্যাটাৰী সংযোগ কৰা হৈছে তো এটা কমিউটেটৰ সহায়ত কি প্লেট দুখনৰ মাজত বৈদ্যুতিক ক্ষেত্ৰৰ দিশ পৰিৱৰ্তন কৰিব পাৰি এটা কমিউটেট এটা কমিউটেট আছে ইয়াৰ সহায়ত কি কৰিব পাৰি যে বৈদ্যুতিক ক্ষেত্ৰৰ যেটো দিশ আছে সেই দিশটো আমি সালসলনি কৰিব পাৰি তো গতিকে এই প্লেটখনক সিৰ সাপেক্ষে বিচৰা মতে যিকোনো ঋণাত্মক অথবা ধনাত্মক বিভৱত কি ৰাখিব পাৰি যিকোনো ঋণাত্মক বা ধনাত্মক বিভৱত আমি এটো কি ৰাখিব পাৰি যে কালেক্টৰ প্লেট আছে এ এটক যদি আমি কালেক্টৰ প্লেট ধৰো যেহেতু সিৰ পৰা ইলেক্ট্ৰন নিৰ্গমন হৈ এ লৈ গতি কৰি আছে তো এক আমি ইলেক্ট্ৰন কালেক্ট কৰিব এ তো আমি কালেক্টৰ প্লেট বুলি বিবেচনা কৰিলো যে এখন সিৰ সাপেক্ষে ধনাত্মক হৈ থাকিলে যদি সেই কালেক্টৰ প্লেটখন যে সিৰ সাপেক্ষে ধনাত্মক হৈ থাকে তেন্তে কি হ'ব যে ই ইলেক্ট্ৰনবোৰ আকৰ্ষণৰ দৰে আৰু বৰ্তনীটোত এক প্ৰবাহৰ সৃষ্টি কৰিব এ আৰু সিৰ প্লেটৰ মাজৰ বিভৱবেদ জুখিবলৈ 1 ভল্টমিটাৰ আৰু বিদ্যুৎ প্ৰবাহ জুখিবলৈ সাধাৰণতে 1 মাইক্ৰমিটাৰ ব্যৱহাৰ কৰা হয় এটা ভল্টমিটাৰ বিদ্যুৎ জুখিবলৈ আৰু কি প্ৰবাহ জুখিবলৈ এটা মাইক্ৰ'এমিটাৰ সংযোগ কৰা হৈছে যে বিকিৰক প্লেট সিৰ সাপেক্ষে কালেক্টৰ প্লেট এৰ বিভৱবেদ বঢ়াই বা কমাই আলোক বৈদ্যুতিক প্ৰবাহৰ বঢ়াব বা কমাব পাৰি আপতিত পোহৰৰ তীব্ৰতা আৰু কম্পনাংকও বঢ়োৱা কমোৱা ইয়াৰ দ্বাৰা সম্ভৱ যে ঠিক একেদৰে সি আৰু এৰ মাজৰ বিভৱবেদক কম বেছি কৰিব পাৰি তো এইটো চিত্ৰত ইমান বেছি একো নাই এইখিনি কথাই জাস্ট এটো অলপ জানি ললেই হল তো নেক্সট আমি পঢ়িম যে আলোক বৈদ্যুতিক প্ৰবাহ যে আলোক বৈদ্যুতিক প্ৰবাহৰ বিকিৰণ পোহৰৰ তীব্ৰতাৰ প্ৰভাৱ বা আমি ইয়াক পোহৰৰ তীব্ৰতাৰ প্ৰভাৱ বুলি কওঁ যে ইফেক্ট অফ ইন্টেন্সিটি অফ লাইট অন ফটো কাৰেন্ট ওকে তো ইয়াত বহুত কথা লিখিছে ইওর কথা আমাৰ জনাৰ ইমান দৰকাৰ নাই জাস্ট যিখিনি দৰকাৰ সেইখিনি আমি পয়েন্ট আউট কৰি লিখিছো
যে এটা আমি ডায়াগ্রাম চাও এই ডায়াগ্রামটোত কি লেখ আলোক বৈদ্যুতিক প্ৰবাহ এইটো আলোক বৈদ্যুতিক প্ৰবাহ বুজাইছে আৰু এইটো পোহৰৰ প্ৰাবল্যৰ তীব্ৰতা বুজাইছে তো ইয়াক আমি জাস্ট এইখিনি কথা জানি লও এইটো পৰা যে আপতিত পোহৰৰ তীব্ৰতা আৰু আলোক বৈদ্যুতিক প্ৰবাহ পৰস্পৰ সমানুপাতিক এইটো আৰু এইটো পৰস্পৰ কি থাকিব সমানুপাতিক থাকিব চিত্ৰত বিকিৰক পাত চিৰ পৰা প্ৰতি সেকেন্ডত নিৰ্গত ইলেক্ট্ৰনৰ সংখ্যা আপতিত পোহৰৰ প্ৰাবল্যৰ সমানুপাতিক অর্থাৎ এইটো চিত্র যে আমি পড়িলো এই চিত্ৰৰ যিমান স্পিডত কি 1 সেকেন্ডত যিমান স্পিডত কি পোহৰ আপতিত হ'ব সি প্লেটখনত ঠিক একে সমানুপাতিকভাৱে ইলেক্ট্ৰনবোৰ সি প্লেটৰ পৰা নিৰ্গত হ'ব এইটো কথা ইয়াত কোৱা হৈছে যে চিত্ৰত বিকিৰক পাত চিৰ পৰা প্ৰতি সেকেন্ডত সাপোজ এটা চিত্ৰ যেটো আমি পড়িলো হেতু ধৰিলেও যে এই চিত্ৰত সানলাইটৰ পৰা বা পোহৰ ৰশ্মি যিমান স্পিড 1 সেকেন্ডত যিমান স্পিডত সানলাইটটো পৰিব পোহৰটো হিমান একে সমানুপাতিকভাৱে ইলেক্ট্ৰনবোৰ নিৰ্গত হ'ব এইটো কথা ইয়াত কোৱা হৈছে তো নেক্সট আছে কি আলোক বৈদ্যুতিক প্ৰবাহৰ ওপৰত বিভৱভেদৰ প্ৰভাৱ যে ইফেক্ট অফ পটেনশিয়াল অন ফটোইলেক্ট্ৰিক কারেন্ট যে এক নিৰ্দিষ্ট কম্পনাঙ্ক যদি আমি ধৰো ভি আৰু প্ৰাবল্য আইৰ প্ৰবাহৰ বিকিৰক প্লেটত আপতিত হ'বলৈ দি সংগ্ৰাহক প্লেটৰ বিভৱ বৃদ্ধি কৰিলে যদি সংগ্ৰাহক প্লেটৰ বিভৱটো বৃদ্ধি কৰা হয় অৰ্থাৎ সি প্লেটখনৰ যদি বিভৱ বৃদ্ধি কৰা হয় তে প্ৰবাহৰ মান বৃদ্ধি হ'ব তেনেহলে প্ৰবাহৰ মান বৃদ্ধি কেনেকৈ হ'ব যে ইলেক্ট্ৰন নিৰ্গমন হোৱাকে আমি প্ৰবাহ চলিত হোৱা বুজাইছে আমি যেতিয়া আমি পি কি কয় সি প্লেটখনৰ মান কি সংগ্ৰাহক প্লেটখনৰ মান কি কৈছে ইয়াত সংগ্ৰাহক প্লেটখনৰ বিভৱভেদ বৃদ্ধি কৰিলে যদি এই সি প্লেটখনৰ বিভৱভেদ বৃদ্ধি কৰো তেনেহলে ইয়াৰ পৰা ইলেক্ট্ৰন বেছি নিৰ্গত হ'ব তেনেহলে প্ৰবাহৰ মান অটোমেটিক্যালি বাঢ়ি যাব তো প্ৰবাহ সৰ্বোচ্চ হয় আৰু ইয়াৰ পিছত প্ৰবাহে সংপৃক্ত মান পায় ইয়াৰ পিছত প্ৰবাহটোৱে সংপৃক্ত এটা মান পাব প্ৰবাহৰ এই মানক সংপৃক্ত প্ৰবাহ অৰ্থাৎ স্যাচুৰেটেড কারেন্ট বলা হয় যে কোনো এক নিৰ্দিষ্ট আলোক সংবেদী পদাৰ্থ আৰু নিৰ্দিষ্ট কম্পনাঙ্কৰ পোহৰৰ কাৰণে সংপৃক্ত প্ৰবাহৰ মান আপতিত পোহৰৰ প্ৰাবল্যৰ সমানুপাতিক এইটো কথা সিম্পল জানি ললেই হল এতিয়া নেক্সট এটা আমি ডায়াগ্ৰাম আৰু এটা বস্তু চাও যে কি কৈছে ইয়াত যে আলোক বৈদ্যুতিক প্ৰবাহৰ যে বিভৱভেদ সেই বিষয়ে আমি পঢ়ো যে সংগ্ৰাহক প্লেট এ ঋণাত্মক বিভৱ কৰিলে যদি এটত ঋণাত্মক আগত আমি কৰিলো ধনাত্মকৰ কথা যদি আমি এত ঋণাত্মক বিভৱ কৰো তেনেহলে কি হয় প্ৰবাহৰ মান হ্ৰাস পায় যদি এত ঋণাত্মক বিভৱ আমি সংযোগ কৰো তেনেহলে প্ৰবাহৰ মানটো কি হ'ব হ্ৰাস পাব আৰু এক ঋণাত্মক বিভৱৰ নিম্নতম মানত প্ৰবাহৰ মান শূন্য হয় আৰু এই নিম্নতম ঋণাত্মক বিভৱক প্ৰতিবন্ধক বিভৱ অৰ্থাৎ ষ্টপিং পটেনশিয়াল বলা হয় নিৰ্দিষ্ট কম্পনাঙ্কৰ আপতিত বিকিৰণৰ বাবে প্ৰতিবন্ধক বিভৱ ইয়াৰ প্ৰাবল্যৰ ওপৰত নিৰ্ভৰ নকৰে সিম্পল কথা এটা তাৰপিছত আছে প্ৰতিবন্ধক বা অন্তক বিভৱৰ ওপৰত আপতিত পোহৰৰ কম্পনাঙ্কৰ প্ৰভাৱ যে প্ৰতিবন্ধকটো কি যে আপতিত পোহৰৰ কম্পনাঙ্ক প্ৰাৰম্ভিক কম্পনাঙ্কতকৈ বাঢ়িলে যেতিয়া আপতিত পোহৰৰ কম্পনাঙ্ক প্ৰাৰম্ভিক কম্পনাঙ্কতকৈ বাঢ়িলে নিৰ্গত ইলেক্ট্ৰনৰ সৰ্বোচ্চ গতিশক্তিও বৃদ্ধি পাব এটো সিম্পল বেসিক কথা যেতিয়া ইলেক্ট্ৰন নিৰ্গত ইলেক্ট্ৰন যে প্ৰবাহ আপতিত পোহৰৰ কম্পনাঙ্ক যেতিয়া বাঢ়িব তেতিয়া নিৰ্গত হোৱা ইলেক্ট্ৰনৰ সংখ্যাও বাঢ়িব এটা সিম্পল কথা যে কি কয় গতিকে বেছি গতিশক্তিৰ ইলেক্ট্ৰনৰ নিৰ্গত বন্ধ কৰিবলৈ ইলেক্ট্ৰনত বেছি ঋণাত্মক বিভৱৰ প্ৰয়োজন হয় অৰ্থাৎ আপতিত পোহৰৰ কম্পনাঙ্ক বাঢ়িলে প্ৰতিবন্ধক বিভৱৰ মান বৃদ্ধি পায় অটোমেটিক্যালি প্ৰতিবন্ধক বিভৱৰ মান কি হ'ব বৃদ্ধি পাব তো এতিয়া আমি পঢ়িম আইনষ্টাইনৰ আলোক বৈদ্যুতিক সমীকৰণ এইটো ইম্পৰ্টেন্ট এইটো আহিব পাৰে পৰীক্ষাত যে আইনষ্টাইনৰ আলোক বৈদ্যুতিক সমীকৰণ
এটা আমি দুই ধৰণে কৰিব পাৰোঁ যেহেতু এটা টেক্সট বুকৰ অনুযায়ী মই কৰিছোঁ ইয়াত তো টেক্সট বুকৰ অনুযায়ীও আছে আৰু এবিডি কিতাপত দিয়া আছে এক ধৰণে যে এবিডিত দিয়া আছে এইটো ধৰণৰ যে এবিডিটো ভাল এইটোও ভাল দুটাই ভাল তো এইটো আগত আমি পঢ়ি লওঁ ইয়াত ধুনীয়া ধুনীয়া কিছুমান কথা লিখিছে এবিডিৰ ওপৰত চাওক কি কি আছে আপোনালোকৰ যদি এবিডি কিতাপ থাকে সেইটো অলপ চাব ধুনীয়া কথা লিখিছে যে 1905 চনত আইনষ্টাইনে প্লাংকৰ কোৱান্টাম তত্ত্বৰ ভিত্তিত আলোকবৈদ্যুতিক ক্ৰিয়াৰ শুদ্ধ ব্যাখ্যা আগবঢ়ায় কোৱান্টাম তত্ত্ব মতে যেটো কোৱান্টাম তত্ত্ব আছে সেই তত্ত্ব মতে কোনো পদাৰ্থই শক্তি নিৰবিচ্ছিন্নভাৱে বিকিৰণ বা শোষণ কৰিব নোৱাৰে অৰ্থাৎ মোবাইল এখন আমি যেতিয়া চাৰ্জ কৰোঁ মোবাইলখনত যদি 100% চাৰ্জ হয় সেই মোবাইলখনত আৰু চাৰ্জ নলয় বা মোবাইলখনত যেতিয়া কি চাৰ্জ শেষ হৈ যায় 0% হয় তেনেহলে মোবাইলখন সুইচ অফ হৈ যায় তেতিয়া আৰু মোবাইলখন নচলে কিন্তু এইটো কথা ইয়াক কৈছে যে কোনো পদাৰ্থই শক্তি নিৰবিচ্ছিন্নভাৱে বিকিৰণ অৰ্থাৎ দি থাকিব নোৱাৰে আৰু বা কোনো পদাৰ্থই শক্তি নিৰবিচ্ছিন্নভাৱে গ্ৰহণ কৰিবও নোৱাৰে এটা সময় আহি যাব যে হেতে নিউট্ৰেল পয়েন্ট হৈ যাব যে শক্তি দিবও নোৱাৰে আৰু শক্তি গ্ৰহণ কৰিবও নিৰবিচ্ছিন্নভাৱে কন্টিনিউভাৱে শক্তি দি থাকিব এনেকুৱা নহয় বা কন্টিনিউভাৱে শক্তি গ্ৰহণ কৰিয়ে থাকিব সেইটো কথা নহয় এটা সময়ত সেই পাৰ্টিকুলাৰ পয়েন্টৰ পৰা কি শক্তি শেষ হৈ যাব বা সেই পাৰ্টিকুলাৰ পয়েন্টত শক্তি গ্ৰহণ কৰাৰ ক্ষমতাও শেষ হৈ যাব এইটো কথা ইয়াত হৈছে কোৱান্টাম তত্ত্ব এইটো কোৱান্টাম তত্ত্বই কৈছিল যে কণাৰ দৰে ক্ষুদ্ৰ ক্ষুদ্ৰ গোটতহে শক্তি বিকিৰিত বা শোষিত হয় যে শক্তিবোৰ কেনেকুৱা যে পোহৰ ৰশ্মিৰ কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ কণাৰ দৰে সেইবোৰ শক্তিবোৰ বিকিৰিত বা শোষিত হয় যে কোৱান্টাম নামৰ এনে একোটা গোটৰ শক্তিৰ পৰিমাণ hf অৰ্থাৎ hf এই hf টই কিতাপত hv হিচাপে লিখিছে টেক্সট বুকত ইয়াত f হল বিকিৰণ শক্তিৰ কম্পনাঙ্ক এটা কথা শুনিল লোৱা সকলে যে এটো কনফিউজন নহবা জাস্ট আমি এটো অলপ কথাবোৰ চাও টেক্সট বুকতে আমি কৰিম টেক্সট বুকটো ভাল সৰু আছে এটো অলপ বহুলাই লিখিছো তো জাস্ট আমি এটো চাই লও কি কি লিখিছে ইয়াত ওকে তো যে f তো কি বিকিৰক শক্তি বুজাইছে বিকিৰণ বুজাইছে আৰু শক্তিৰ কম্পনাঙ্ক আৰু h তো হৈছে প্লাংকৰ ধ্ৰুৱক h তো এটা প্লাংকৰ ধ্ৰুৱক যেটো প্লাংকৰ কোৱান্টাম তত্ত্ব আছিল সেই কোৱান্টাম তত্ত্ব মতে h তো এটা প্লাংকৰ ধ্ৰুৱক আইনষ্টাইনে ধাৰণা কৰিলে যে তাৰ পিছত এই প্লাংকৰ কোৱান্টাম তত্ত্বৰ অনুযায়ী আইনষ্টাইনে অলপ ধাৰণা কৰিলে এই ধাৰণা কৰিলে যে পোহৰৰ উৎসই কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ গোটতহে পোহৰ বিকিৰণ কৰে যেতিয়া যেটো পোহৰৰ উৎস আছে সেই পোহৰৰ উৎস কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ কণাৰ দ্বাৰা পোহৰবোৰ কি কৰে এৰি দিয়ে বিকৃত কৰে যে তাৰ পিছত পোহৰৰ এই ক্ষুদ্ৰ গোটক ফটন বলা হয় পোহৰৰ এই ক্ষুদ্ৰ গোটক কি কয় ফটন বলা হয় পৰীক্ষাত আহিব পাৰে যে ফটন কাক বলে যে পোহৰৰ উৎসই কিছুমান ক্ষুদ্ৰ ক্ষুদ্ৰ গোটতহে পোহৰ বিকিৰণ কৰে পোহৰৰ এই ক্ষুদ্ৰ গোটক ফটন বলা হয় এটা ফটনৰ শক্তিৰ পৰিমাণ hf ইয়াত f পোহৰৰ কম্পনাঙ্ক ওকে তো এইখিনি অলপ পঢ়ি ললে হল যে ইলেক্ট্ৰন এটা ধাতুৰ পৃষ্ঠৰ পৰা মুক্ত কৰিবলৈ ন্যূনতম যিমান শক্তিৰ প্ৰয়োজন তাক পৃষ্ঠখনৰ কাৰ্যফলন বলা হয় যে ধাতু পৃষ্ঠৰ পৰা এটা ইলেক্ট্ৰন যেতিয়া আমি এৰিবলৈ চেষ্টা কৰিম সেই ইলেক্ট্ৰনটো যদি এৰিয়াবলৈ যিমান নিম্নতম শক্তিৰ প্ৰয়োজন হ'ব সেই তাকে কিব তাৰ পৃষ্ঠখনৰ ধাতুৰ পৃষ্ঠখনৰ কি হ'ব কাৰ্যফলন বুলি কোৱা হ'ব তো পৃষ্ঠখনৰ কাৰ্যফলন যদি আমি ফাইনৰে বুজাও আৰু ফটো ইলেক্ট্ৰনৰ সৰ্বোচ্চ বেগ যদি v ৰে বুজাও তেনেহলে hf half mv² এটো ম্যাক্স সৰ্বোচ্চ হ'ব আৰু প্লাস ফাইনত হ'ব তো এইটো অলপ চাও যে আপতিত পোহৰৰ কম্পনাঙ্ক প্ৰাৰম্ভিক কম্পনাঙ্ক f0 হলে ফটনটোৰ শক্তি hf কাৰ্যফলনৰ কি হ'ব সমান হ'ব গতিকে hf যদি half mv² plus hf0 হয় অৰ্থাৎ ফাইনত যদি f0 হয় কি hf0 হয় অর্থাৎ এটাকে আমি লিখিব পাৰো যে half mv² এইটোক আমি কি লিখিব পাৰো এইটো যদি আমি এই পিনে দিও তেনেহলে h টো কমন যায় এইটো কমন যায় আৰু f - f0 থাকে তেনেহলে এই 1/2 mv² এইটো কাইনেটিক এনার্জি বুজাইছে গতি অর্থাৎ b বেগেৰে গতি কৰিছে তো এইখিনি b বেগেৰে গতি কৰিছে এইজনে আমি কাইনেটিক ভাবে লব পাৰো
ইয়াত এইটো কথা অলপ মন কৰা এইটো কেটো কৰ পৰা আহিল যে প্ৰযুক্ত ঋণাত্মক বিভৱে যেতিয়া সৰ্বোচ্চ গতি সম্পন্ন ইলেক্ট্ৰনটো বিকৰ্ষণ কৰে তেতিয়া প্ৰবাহৰ মান শূন্য হয় গতিকে সৰ্বোচ্চ গতিশক্তি কে ম্যাক্স আৰু বিৰাম বিভৱ ভি নটৰ মাজৰ সম্বন্ধ এইটো যে কে ম্যাক্স ইজ ইকুৱেল টু হাফ এম বি স্কোৱাৰ ম্যাক্স হ'ব তো ইয়াৰ পৰা আহিছে হাফ এম বি স্কোৱাৰ ইজ ইকুৱেল টু কে ম্যাক্স লিখা হৈছে তেনেহ'লে এইচ এফ মাইনাছ এফ নট এইটোৱে হৈছে আইনষ্টাইনৰ সমীকৰণ এতিয়া পৰীক্ষাত অহাৰ বহুতো সম্ভাৱনা আছে যে আইনষ্টাইনৰ সমীকৰণটো লিখা তো টেক্সট বুকত এনেদৰে দিয়া আছে যাৰ যেটো ভাল লাগে সেইটো কৰিলেই হ'ল যে আইনষ্টাইনৰ মতে উৎসৰ পৰা নিৰ্গত বিকিৰণ শক্তি কিছুমান বিচ্ছিন্ন শক্তিৰ গোট যাক কোৱা হয় বিকিৰণৰ শক্তিৰ কোৱান্টাম বুলি ওকে সেইটো তথ্যটো এবিডি বুকত বৰ বিশ্লেষণভাৱে দিয়া আছে যে কোৱান্টাম তত্ত্বটো কেনেকৈ আহিল কি সমাচাৰ এইবিলাক তো যিকি নহওক টেক্সট বুকত আমি পঢ়িব লাগে ভাল হয় যেটো টেক্সট বুক অনুযায়ী কোৱেশ্চনটা আহিব তো নেক্সট কি কৈছে প্ৰত্যেকটো কোৱান্টামৰে শক্তি হল এইচ ভি প্ৰত্যেকটো কোৱান্টামৰ শক্তি আমি ধৰিছো কি এইচ ভি যত এইচ হৈছে প্লাংকৰ দ্ৰৱক আৰু ভি হৈছে বিকিৰণৰ কম্পনাঙ্ক ভিটো হৈছে বিকিৰণৰ কম্পনাঙ্ক আৰু এইচটো হৈছে প্লাংকৰ দ্ৰৱক আলোকবৈদ্যুতিক পৰিঘটনাত এটা ইলেক্ট্ৰনে এটা কোৱান্টামৰ এইচ ভি পৰিমাণৰ শক্তি শোষণ কৰি যে আলোকবৈদ্যুতিক পৰিঘটনাত এটা ইলেক্ট্ৰনে এটা কোৱান্টামৰ এইচ ভি পৰিমাণৰ শক্তি শোষণ কৰি লয় এই কোৱান্টাম শক্তি এইচ ভিৰ পৰিমাণ যদি ইলেক্ট্ৰনটো ধাতুৰ পৰা মুক্ত হ'বলৈ প্ৰয়োজন হোৱা নিম্নতম শক্তি অৰ্থাৎ কাৰ্যফলন ফাইনত ততকৈ কি হয় বেছি হয় তেতিয়া ইলেক্ট্ৰনটো ধাতু পৃষ্ঠৰ পৰা নিৰ্গত হ'ব কথাটো বুজিছা সকলে যে যেতিয়া কোনো এটা পৃষ্ঠত এইচ ভি শক্তিৰ পৰিমাণ এইচ ভিৰ পৰিমাণ যদি ইলেক্ট্ৰনটো ধাতুৰ পৰা মুক্ত হ'বলৈ প্ৰয়োজন হয় এইচ ভি শক্তি যদি ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰনটো এৰিয়াবলৈ প্ৰয়োজন হয় তেনেহলে নিম্নতম শক্তি অৰ্থাৎ কাৰ্যফলন আমি পঢ়িলো ফাইনত যে ইলেক্ট্ৰন এটা ধাতু পৃষ্ঠৰ পৰা মুক্ত কৰিবলৈ যি নিম্নতম শক্তিৰ প্ৰয়োজন তাক কি হয় কাৰ্যফলন বুলি কোৱা হয় তো সেই কাৰ্যফলনটোক আমি ফাইনততে বুজাইছো যে কাৰ্যফলন ফাইনততকৈ কি হ'ব বেছি হয় তেতিয়া ইলেক্ট্ৰনটো ধাতু পৃষ্ঠৰ পৰা কি হ'ব নিৰ্গত হ'ব আৰু ইয়াৰ সৰ্বোচ্চ গতিশক্তি কাইনেটিক এনাৰ্জি হ'ব যে কে ম্যাক্স ইজ ইকুৱেল টু এইচ ভি মাইনাছ ফাইনট যেহেতু এইচ ভিটো ফাইনট কাৰ্যফলনতকৈ বেছি হ'ব যে কোৱান্টামৰ এইচ ভি পৰিমাণৰ শক্তি শোষণ কৰি লয় তে এই কোৱান্টাম শক্তি এইচ ভিৰ পৰিমাণ যদি ইলেক্ট্ৰনটো ধাতু পৃষ্ঠৰ পৰা মুক্ত হ'বলৈ প্ৰয়োজন হোৱা নিম্নতম শক্তি অৰ্থাৎ কাৰ্যফলন শক্তিতকৈ কি হয় কাৰ্যফলনতকৈ বেছি হয় তেতিয়া ইলেক্ট্ৰনটো ধাতু পৃষ্ঠৰ পৰা নিৰ্গত হ'ব এই কাৰ্যফলনটোৰ শক্তিতকৈ যদি এই যে কি কয় কোৱান্টামৰ যেটো তথ্য আছে সেই তথ্যটোৰ শক্তি যদি কি হয় বেছি হয় তেনেহলে ধাতু পৃষ্ঠৰ পৰা ইলেক্ট্ৰনবোৰ এৰি যাব সিম্পল এটা কথা তো কাইনেটিক এনাৰ্জিটো কেনে ধৰণৰ হ'ব এইচ ভি মাইনাছ ফাইনট যেতিয়া এইচ ভিটো ফাইনটতকৈ বেছি হ'ব তো ইকুৱেশ্যন নম্বৰ এ এইটোকে কি কোৱা হয় এই ইকুৱেশ্যন এটোকে কি কয় সমীকৰণ 1 আলোক বৈদ্যুতিক সমীকৰণ বলা হয় সমীকৰণ একে কি হয় আলোক বৈদ্যুতিক সমীকৰণ বলা হয় আৰু এই আলোক বৈদ্যুতিক সমীকৰণটো হৈছে আইনষ্টাইনৰ সমীকৰণ যদি পৰীক্ষাত আহে যে আলোক বৈদ্যুতিক সমীকৰণ বুলিলে কি বুজা এইখিনি কথা লিখিব লাগিব আৰু এইটো সমীকৰণটো দেখুৱাই যে সমীকৰণ 1 আলোক বৈদ্যুতিক সমীকৰণ বলা হয় ইয়াত কে ম্যাক্স নিৰ্গত ইলেক্ট্ৰনৰ সৰ্বোচ্চ গতিশক্তি বুজাইছে এইচ ভি হৈছে এটা কোৱান্টাম শক্তি আৰু ফাইনত কাৰ্যফলন ওকে তো এইখিনি কথা আছিল আইনষ্টাইনৰ আলোক বৈদ্যুতিক সমীকৰণ বা আলোক বৈদ্যুতিক সমীকৰণ বুলিও দিব পাৰে পৰীক্ষাত যে আইনষ্টাইনৰ আলোক বৈদ্যুতিক সমীকৰণটো লিখা বা আইনষ্টাইনৰ সমীকৰণটো লিখা বুলি দিব পাৰে সাপোজ আমি এটা অলপ চাও যে কোনো এটা বস্তুত যদি কোনো এটা পদাৰ্থ বা ধাতুৰ পৃষ্ঠৰ টুকুৰা যদি পোহৰ সানলাইটৰ পৰা পোহৰ আহে তাৰ পৰা কি হ'ব কোৱান্টাম অনুযায়ী কি হ'ব পোহৰবোৰ এৰি যাব যেতিয়া কাৰ্যফলন শক্তিৰ কোৱান্টাম শক্তি কাৰ্যফলন শক্তিতকৈ কোৱান্টাম শক্তিটো কি হ'ব বেছি হ'ব ইয়াত আমি চাও যে পোহৰ ৰশ্মি ইয়াত পৰিল ধাতু পৃষ্ঠত ধৰিলো আমি পোহৰ ৰশ্মি ইয়াত পৰিলে ইলেক্ট্ৰনবোৰ এৰি যাব সাপোজ এই পোহৰ ৰশ্মিটো 10 ইলেক্ট্ৰন ভৰডাল আছে তেতিয়া
কাৰ্যফলন শক্তিতকৈ এই কোৱাণ্টাম শক্তিটো বেছি আছে তেনেহ'লে ইয়াৰ পৰা কি হ'ব ইলেক্ট্ৰনবোৰ সাধাৰণতে এৰি যাব তেনেহ'লে 10 ইলেক্ট্ৰন ভল্ট মাইনাছ 2 ইলেক্ট্ৰন ভল্ট তো এই ইলেক্ট্ৰন কাৰ্যফলন শক্তিটো আছে সাপোজ আমি ধৰিলোঁ 2 ইলেক্ট্ৰন ভল্ট তেনেহ'লে 8 ইলেক্ট্ৰন ভল্ট আমি পালোঁ ৰিজাল্টটো তেনেহ'লে কাৰ্যফলন সৰ্বোচ্চ কাৰ্যফলনৰ সৰ্বোচ্চ গতিশক্তি হৈছে 10 ইলেক্ট্ৰন ভল্ট ইয়াৰ কাইনেটিক এনাৰ্জি ইৰ পৰা ফাই যদি আমি ফাইনত যদি মাইনাছ কৰোঁ যে কাৰ্যফলনটো যদি বিয়োগ কৰোঁ তেনেহ'লে কি হ'ব সৰ্বোচ্চ গতিশক্তি পাম সৰ্বোচ্চ গতিশক্তি ইজ ইকুৱেল টু ই মাইনাছ ফাই নট এইটো কথা মনত ৰাখিব লাগিব সকলোকে যে সৰ্বোচ্চ গতিশক্তি ইজ ইকুৱেল টু ই মাইনাছ ফাই নট অৰ্থাৎ কাইনেটিক এনাৰ্জি গতিশক্তিৰ পৰা যদি আমি সৰ্বোচ্চ গতিশক্তিৰ পৰা কাৰ্যফলনটো বিয়োগ কৰোঁ তেনেহ'লে আমি কি কে মেক্স পাম তেনেহ'লে ইয়াক ই ইজ ইকুৱেল টু এইচ ভি লিখা যায় ই ইজ ইকুৱেল টু এইচ ভি লিখা যায় ইজ ইকুৱেল টু কি মাইনাছ ইজ ইকুৱেল টু ফাই নট তো এটা অলপ ভিডিঅ'টো লং হৈ আছে কাৰণ এটা ভিডিঅ'তে আমি চেপ্টাৰটো শেষ কৰিবলৈ বিচাৰিছোঁ তো স্পীড কৰিব বিচাৰিলোঁ অলপ তথাপিও বহুত লং হৈ আছে যে সৰু চেপ্টাৰ তো লাষ্ট অলপ আছে আৰু জাষ্ট অলপ ধৈৰ্য ধৰা সকলোৱে তো বিকিৰণ পোহৰৰ কণিকা প্ৰকৃতি কোৱাণ্টাম যেটো কোৱাণ্টাম আছে এই কোৱাণ্টাম ফটন আহে কোৱাণ্টামৰ পৰা ফটন হয় যে এইখিনি অলপ চাই লোৱা যে ই ইজ ইকুৱেল টু এইচ বি লিখা যায় আমি আগত পালোঁ যে এইচ ইজ ইকুৱেল টু 6.63 ইনটু 10 টু দি পাৱাৰ মাইনাছ 34 জুল ছেকেণ্ড তো এম্বৰৰ বস্তু এটা ভি বেগেৰে যদি গতি কৰে তেনেহ'লে তৰংগ দৈৰ্ঘ্য হ'ব কি এইচ বাই পি অৰ্থাৎ পি ইজ ইকুৱেল টু আমি লিখিব পাৰি এম ভি পি ইজ ইকুৱেল টু লিখিব পাৰি আমি এম ভি পি ইজ ইকুৱেল টু এম ভি কি হৈছে কি ভৰবেগ পি ইজ ইকুৱেল টু এম ভি আমি লিখিব পাৰি ভৰবেগ ইজ ইকুৱেল টু বস্তুটোৰ আৰু কি গতিশক্তিৰ পূৰণফলক বুজায় ওকে তো ডাইব্ৰয়ৰ তৰংগ দৈৰ্ঘ্য এইটো কথা অলপ জাষ্ট ড্ৰাফ কৰা যায় যে ল্যাম্ডাৰে আমি কি তৰংগ দৈৰ্ঘ্য বুজোৱা হয় তো এম্বৰৰ বস্তু এটা যদি ভি বেগেৰে গতি কৰে তেনেহ'লে তৰংগ দৈৰ্ঘ্য হ'ব এইচ বাই পি এইখিনি চাইলৰ যে কে ইজ ইকুৱেল টু এইচ বাই পি কৈছে হাফ এম বি স্কুৱেৰ পি ইজ ইকুৱেল টু এম বি তো হাফ এম বি ডট ভি স্কুৱেৰক যদি আমি ভি ইনটু ভি লিখিব পাৰোঁ ভি স্কুৱেৰক হয় নহয় তেতিয়াহ'লে এম বাই টু এম বি পি ইনটু ভি ভি ইজ ইকুৱেল টু আকৌ আমি কি লিখিব পাৰি ভি ইজ ইকুৱেল টু লিখিব পাৰি আমি কি পি বাই এম লিখিব পাৰোঁ নাই ওপৰত আছে এম তলত আছে 2 এই এমৰ লগত 2 পূৰণ হৈ গ'ল এইটো কথা কিন্তু সকলোৰে কনফিউজন লাগি যায় এইটো লাইনত তো মোৰো লাগিছিল তো দ্যাটছ প্ৰুভ হৈ গ'ল ঘটনাটো কি আছিল আচলতে তো পি ইনটু পি পি স্কুৱেৰ হ'ল তাৰপিছত আহিল কি 2m তেনে পি স্কুৱেৰ ইজ ইকুৱেল টু 2m কে ইজ ইকুৱেল টু স্কুৱেৰটো যদি উঠি যায় তেনেহ'লে কি হ'ব স্কুৱেৰটো যদি উঠি যায় তেনেহ'লে ৰুট অভাৰ আহি যাব তেনে ৰুট অভাৰ 2m কে তো এইটো পৰীক্ষাত আহিছিল এইটো প্ৰুফতে আহিছিল এইটো পৰীক্ষাত আহিছিল সেইটো যেটো আমি কৰিলোঁ এইটো ঘটনা এইটো ভালকৈ চাওঁ জাষ্ট ৰাফটো আমি অলপ বুজিলোঁ তো এতিয়া আমি ডাইব্ৰয় প্ৰকল্প অৰ্থাৎ ডেব্ৰয় প্ৰকল্প বা ডি ব্ৰয় প্ৰকল্প ইংলিছত কয় ডি বৰ্গলি হাইপোথিচিছ মোৰ ইংলিছটো ইমান ভাল নহয় তো যিকোনো হওক এইটো এইচএছ 2002ত আহিছিল আৰু 2005ত আহিছিল এইটো এক্সামত আহি থাকে এইটো ইম্পৰ্টেণ্ট আছে সিম্পল যেহেতু এটা চেপ্টাৰৰ পৰা ডেভিছ জাৰ্মাৰ যেটো এক্সামিনেশনটো আছিল সেইটো কেনসেল কৰি দিছে তেনেহ'লে এইটো আহিব পাৰে যে যেটো আমি লাষ্টত কৰিলো যে আইনষ্টাইনৰ আলোকবৈদ্যুতিক সমীকৰণ এইটো নহলে এই কি কয় বা এনেকৈ আহিব পাৰে পৰীক্ষাত কেনেকৈ আহে যে lambda is equal to h by 2m k এটো 2005 ত আছিল m e বুলি k এর ঠাইত e দিলেই হৈ যায় কাইনেটিক এনার্জি e দিও বুঝা হয় k দিও বুঝা হয় e বৈদ্যুতিক এনার্জি তো কাইনেটিক এনার্জি একে কথা হল এটা পরীক্ষাতে আইছিল e দি যে 2005 ত আইছিল
আৰু 2002 আহিছিল যে পদাৰ্থৰ তৰংগ দৈৰ্ঘ্য ল্যাম্ডা ইজ ইকুৱেল টু h/2 √2 me বুলি দেখুৱা এটো দেখুৱাব লাগে আমাক প্ৰুফ কৰিব লাগে এটা একেবাৰে সিম্পললি আমি প্ৰুফ কৰিছো যে ডাইব্ৰাগৰ মতে যদি আমি লিখিব বুজা যে ডিব্ৰাগৰ মতে p ভৰবেগৰ কণা এটাৰ লগত জড়িত তৰংগ দৈৰ্ঘ্য হৈছে কি ল্যাম্ডা যদি হয় তেনেহলে আমি আগতে পঢ়ি আহিলো যে ল্যাম্ডা ইজ ইকুৱেল টু h/p তেনেহলে h/p ক আমি h/v লিখিব mv লিখিব p ইজ ইকুৱেল টু mv লিখিব যে ইকুৱেশ্যন অন তো যত m হৈছে কণাটোৰ ভৰ আৰু v হৈছে কণাটোৰ দ্ৰুতি সমীকৰণ 1 ডিব্ৰয় সমীকৰণ আৰু পদাৰ্থ কণিকাটোৰ লগত জড়িত তৰংগ পদাৰ্থ তৰংগ অৰ্থাৎ ম্যাটাৰ ওয়েভ বলা হয় তো যদি আমি চাও যদি কাইনেটিক এনার্জি দিয়া থাকে তেনেহলে ল্যাম্ডা ইজ ইকুৱেল টু h/p ইজ ইকুৱেল টু h/2m k হৈ গল তো যদি বিভব বেগ দিয়া থাকে তেনেহলে ল্যাম্ডা ইজ ইকুৱেল টু h/p তেনেহলে v যোগ হবে বিভব বেগ দিয়া থাকিলে v হ'ব k এর ঠাইত v হ'ব যদি e থাকে k এর ঠাইত e হ'ব ইলেক্ট্রন ভোল্ট আহিব বিভব বেগ থাকলে ইলেক্ট্রন ভোল্ট আহিব ইলেক্ট্রন আহিব আৰু ভোল্ট আহিব যদি h m e v e এর মান বহোৱা হয় তেনেহলে এর এটো এনে ধৰণৰ হ'ব যে ল্যাম্ডা ইজ ইকুৱেল টু 1.227 ডিভাইডেড বাই √v এটা আমি অঙ্ক চাও যে m ভৰৰ e এটাই অর্থাৎ ইলেক্ট্রন এটাই বিদ্যুৎ ক্ষেত্ৰৰ সৃষ্টি কৰিছে প্ৰয়োগ কৰা বিভব বেগ v ইলেক্ট্রনটোৰ তৰংগ দৈৰ্ঘ্য উলিওৱা সিম্পল এটা অঙ্ক জাস্ট আহিব পাৰে পৰীক্ষাত যে m ভৰৰ বস্তু v বেগৰে গতি কৰিছে সিম্পল আমি অলপ আগতে চালো যে ল্যাম্ডা ইজ ইকুৱেল টু h/p ইকুৱেশ্যন অন k ইজ ইকুৱেল টু ইলেক্ট্রন ভোল্ট তাহলে p ইজ ইকুৱেল টু আমি জানো যে কি √2m ইলেক্ট্রন ভোল্ট মিটার ইলেক্ট্রন ভোল্ট তো ল্যাম্ডা ইজ ইকুৱেল টু h/2m by ev তো h m e ল্যাম্ডা ইজ ইকুৱেল টু 1.227 ডিভাইডেড বাই b ন্যানোমিটার এটা আমি পালো এটাই কথা লিখিছি তো ডেভিড জার্মার পরীক্ষাত নাহে তো এইখিনিতে এটা চ্যাপ্টার শেষ হল এইখিনি এটা চ্যাপ্টাৰত আৰু বাকি একো কৰিব নালাগে দ্যাটস অল এইখিনি সাফিসিয়েন্ট তো আৰু এটা কথা আছে অলপ যে 2014 ত আহিছিল যে আইনষ্টাইনৰ আলোকবৈদ্যুতিক সমীকৰণ তো লিখা যেটো আইনষ্টাইনৰ আলোকবৈদ্যুতিক সমীকৰণ আছিল হেটো লিখিবলৈ গৈছে এটা আমি পৰীক্ষা তেনেকৈ লিখিলে হল যে k max = hb minus phi naught ইকুৱেশ্যন অন যত k max নিৰ্গত ইলেক্ট্ৰনৰ সৰ্বোচ্চ গতি শক্তি hb হৈছে এটা কোৱান্টামৰ শক্তি phi naught হৈছে কাৰ্যফলন তো ইকুৱেশ্যন 1 আইনষ্টাইনৰ আলোকবিদ্যুৎ সমীকৰণ বলা হয় এটা 2014 ত আহিছিল ইম্পৰ্টেন্ট আছে নোট কৰি লবা তো আলোকবিদ্যুৎ ক্রিয়া এটা 2003 তে আহিছিল কি কাক বলে অলপ শুনা যে কম তৰংগ দৈৰ্ঘ্যৰ পোহৰ কিছুমান অৰ্থাৎ ৰঞ্জন ৰশ্মি অতি বেঙুনীয়া ৰশ্মি গামা ৰশ্মি আদি ধাতুৰ পাতত আপতিত অর্থাৎ যদি পড়ে আপতিত হলে তার পৰা ইলেক্ট্রন নির্গত হয় তারপরে কি হবে ইলেক্ট্রন ওলাই যাব এই পরিঘটনাটাকে কি হবে আলোক বিদ্যুৎ ক্রিয়া বুলি কোৱা হ'ব তো ইয়াৰ আগতে যেটো আমি কলো যে এই পদাৰ্থৰ তৰংগ দৈৰ্ঘ্য ল্যাম্ডা h/2me বুলি দেখুৱা এটো কৰি চাও আমি যে দেখুৱাব লাগে যে পদাৰ্থৰ তৰংগৰ দৈৰ্ঘ্য ল্যাম্ডা h/2me যে ডিব্ৰয়ৰ মতে p ভৰবেগৰ কণা এটাৰ লগত জড়িত তৰংগ দৈৰ্ঘ্য ল্যাম্ডা হল যে h/p h/mv ইকুৱেশ্যন অন যত m হৈছে কণাটোৰ ভৰ v কণাটোৰ দূৰত্ব তো সমীকৰণটোক ডিব্ৰয় তৰংগ সমীকৰণ বলে m ভৰৰ কণা এটাৰ গতি শক্তি k m ভৰৰ কণা এটাৰ গতি শক্তি k e লিখিব পাৰি আমি তো ½ mv²। আমি শর্টকাট কৰি চলো পৰীক্ষাত আহিলে আহিব 2 মাৰ্ক ইমান তো লিখিব নালাগে তো mv k আমি mv² লিখিব পাৰো mv হল স্কয়ার = 2me তো ল্যাম্ডা এইখিনি ল্যাম্ডা লিখা যায় তেনেহলে h/2me যত p mv h/λ λ h/mv এটা কথা সিম্পল তো চ্যাপ্টারটা এইখিনিতে সমাপ্ত হল যদি কার কোনো ঠাইত অলপ ডাউট থাকে চ্যাপ্টারটো জাস্ট কমেন্টত কৈ দিলে হৈ যাব
আৰু যদি কাৰোবাৰ বিশেষ কিবা প্ৰয়োজন থাকে তেনেহলে কমেন্ট কৰিবা মই তাৰ লগত যোগাযোগ কৰিম থ্যাংক ইউ ফৰ ওয়াচিং দ্য ভিডিও আই হোপ সকলে বুজি পাইছে থ্যাংক ইউ